হাই এভৰি ওৱান আচলামুম আজি লৈ আহিছোঁ এটা খুব ধুনীয়া ইজি আৰু টেষ্টি ৰেচিপি মানে পনীৰৰ তৰকাৰীখন কেনেকৈ আমুল তাজা দি বনাব পাৰি তাকে অকণমান আপোনালোকক দেখাই দিছোঁ প্ৰথমতে আৰম্ভণিতে দেখিছে পিঁয়াজ বিলাহী আদা নহৰু আৰু অকণমান কাজু আৰু লগতে ইলাচী আৰু দুটুকুৰা ডালচেনি লৈ লৈছোঁ তাৰপিছত এখন ফ্ৰাই পেন এনেকৈ পাতি ইয়াতে এক চামুচমান সৰিয়হৰ তেল ঢালি লগতে গোটেইখিনি বস্তু একেলগে এড কৰি দিছোঁ এতিয়া আমি এড কৰি লোৱা বস্তুখিনিত অকণমান নিমখ দিম যাতে বিলাহী আৰু পিঁয়াজখিনি চফ্ট হৈ যায় আৰু আমি পনীৰৰ তৰকাৰীখন এনেকৈয়ে বহুত সহজতে ঘৰতে থকা বস্তু দি বনাই খাব পাৰোঁ এতিয়া ধুনীয়াকৈ এবাৰ চামুচখনেদি মিলাই দিছোঁ তাৰপিছত এখন ঢাকনা সহায়ত ঢাকি দিছোঁ তাৰ পৰা যিখিনি পানী ওলাইছে সেইখিনি দিয়ে আমাৰ পিঁয়াজ আৰু বিলাহী গোটেই বস্তুখিনি ভজা হৈ গৈছে এতিয়া আহি গ'লোঁ ফ্ৰিজৰ পৰা পনীৰখিনি উলিয়াই লওঁ ফ্ৰিজত থকা পনীৰখিনি মই চিতা জখলা পনীৰ মানে আনি থৈছিলোঁ ফিটা আজি চিতা জখলা পনীৰখিনিয়ে ইউজ কৰিম আপোনালোকে ঘৰতে থকা পনীৰখিনিও ইউজ কৰিব পাৰিব ঘৰত বনোৱা এতিয়া পনীৰখিনি মই সৰু সৰুকৈ ধুনীয়াকৈ কিউবত কাটি ল'ম আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যিসকল নতুন ভিউৱাৰ্ছ আহিছে তেওঁলোকে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ তেতিয়া আগতীয়াকৈ পাই থাকিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত মোৰ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব এতিয়া মই পনীৰখিনি সৰু সৰুকৈ এনেকৈ কিউবত কাটি লৈছোঁ আপোনালোকে যিকোনো শ্বেপত কাটিব পাৰিব আৰু পনীৰখিনি মই আজি একদম চিম্পুলকৈ বনাই দেখাম পনীৰখিনি মই অকণো ফ্ৰাই নকৰোঁ ডাইৰেক্ট এনেকেই বনাম এতিয়া কাট কৰা হৈ গ'ল গোটেই পনীৰখিনি তাৰপিছত মই ফ্ৰিজৰ পৰা আমুল তাজাটো উলিয়াই ল'লোঁ লগতে এখন কেৰাহী পাতি লৈছোঁ তাতে মই দুই চামুচমান এনেকৈ সৰিয়হৰ তেল ঢালি দিলোঁ ইয়াতে কেইটামান গোটা জিৰা ঢালি দিছোঁ জিৰাকেইটা ফুটি গৈছে যেতিয়া তেতিয়া মই যোনখিনি পেষ্ট বনাইছিলোঁ বিলাহী পিঁয়াজৰ সেইখিনি ইয়াতে ঢালি দিলোঁ আৰু মিক্সিত লাগি থকা জাৰটোত মানে লাগি থকাখিনিত পানী অকণমান ঢালি তাতে এড কৰি দিলোঁ এতিয়া ইয়াতে মই ডেইলি ইউজ কৰা মছলা যিখিনি হালধি পাউদাৰ জলকীয়া গুড়ি জিৰা গুড়ি ধনিয়া গুড়ি আৰু ব্লেক পেপাৰ গোটেইখিনি ইয়াতে ঢালি দিছোঁ আৰু ধনিয়া গুড়িটো অকণমান বেছিকৈ দিব তেতিয়া খাবলৈ তৰকাৰীখন ধুনীয়া হয় এতিয়া ভালদৰে এবাৰ মিক্স কৰি ল'লোঁ দেখিছে উতল আহি গ'ল ঢাকনা লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো এইখিনি সময়ত একদম ল' কৰি ৰাখিব মছলাখিনি বহুত মানে ফুটে গাত চিটিকনি আহি পৰিব পাৰে তাৰপিছত এতিয়া মছলাখিনি যিহেতু আমাৰ অলৰেডি কুক হৈয়ে আছিলে বেছি সিজাব নালাগে তেতিয়া পনীৰখিনি মই এড কৰি দিলোঁ আৰু লগতে সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু ইয়াতে অকণমান আধা চামুচমান চেনি দি দিছোঁ তেতিয়া খাবলৈ খুব ধুনীয়া হয় আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই এবাৰ বনাই খাই চাব খুব টেষ্টি হয় আৰু লগতে মই আমুল তাজা আধা কাপমান বেছি এড কৰি দিছোঁ আধা কাপতকৈ অকণমান বেছি দিছোঁ আৰু আপোনালোকে পনীৰৰ পৰিমাণটো চাই পেলাই গাখীৰখিনি দিব যিমানখিনি আপোনালোকক গ্ৰেভি লাগে সেইটো হিচাপত ঢালি দিব তাৰপিছত ইয়াতে মই কচুৰি মেথি অলপ আছিলে তাতে অকণমান ঢালি দিছোঁ হাতেৰে মোহাৰি পেলাই কচুৰি মেথিটো দিলে মানে খাবলৈ খুব ধুনীয়া এটা ফ্লেভাৰ আহে খাই ভাল লাগে আৰু এতিয়া ধুনীয়াকৈ কচুৰি মেথিখিনি দিয়াৰ পিছত পাঁচ মিনিট কুক কৰি ল'লোঁ আমাৰ পনীৰ ৰেডি হৈ গ'ল